যেতিয়া মনুষ্যয় নিজৰ চাৰিওদিশে দুখ যাতনাসমূহ দেখি উঠলি উঠে, তেতিয়া তেওঁ আগুৱাই আহে সেই দোষীসকলৰ চকুলো মুচিবলৈ। এনেকৈ পূজ্য কৈলাশ মানৱজনে নিজৰ কিছু সহযোগীৰ সহযোগত দশমীৰ শুভ দিন 1985 চনত যজ্ঞ, আহুতি আদিৰ মাজত বৈদিক মন্ত্ৰৰ সৈতে নাৰায়ণ সেৱা সংস্থানৰ শুভাৰম্ভ কৰে। সংস্থাই আৰম্ভণিৰ দিনবোৰত চৰকাৰী চিকিৎসালয়সমূহত ভৰ্তি থকা ৰোগীবোৰৰ আত্মীয় স্বজনবোৰৰ ঘৰবোৰৰ পৰা একগোট কৰা আটাৰে বনোৱা ভোজন খুওৱা আৰম্ভ কৰে। ৰাজস্থানত অতি বেছি আকাল হোৱা দেখি সংস্থাই গাঁৱে গাঁৱে, অলিয়ে গলিয়ে অসহায়সকলৰ বাবে নিঃশুল্ক সাহায্য শিবিৰ লগোৱা আৰম্ভ কৰিব ধৰে। এই শিবিৰবোৰত সৰু সৰু দেৱশিশুবোৰ, যিবোৰৰ গা ধোৱাৰ অভ্যাস নাই, যাৰ চুলিবোৰত আৰু শৰীৰত যথেষ্ট লেতেৰা লাগি থাকিছিল, তেওঁলোকক মাতৃশক্তিৰ দ্বাৰা স্নান কৰোৱা আৰম্ভ কৰে। তেওঁলোকৰ চুলি কটোৱা হয়, মলিৰে ভৰা দীঘল নখ কটোৱা হয়, নতুন নতুন কাপোৰ পিন্ধাব ধৰে। অসহায়সকলক বস্ত্ৰ, শিশু, বৃদ্ধ মহিলা, বৃদ্ধ পুৰুষসকলক মাকৈ, ঘেঁহু তথা অন্যান্য প্ৰকাৰৰ খাদ্য সামগ্ৰী বিতৰণ কৰিব ধৰে। বিভিন্ন ৰোগসমূহৰ দ্বাৰা ৰোগাক্ৰান্ত ৰোগীসকলক সেই শিবিৰ স্থানসমূহতে চিকিৎসা হ'ব ধৰে। পুৰুষসকলৰ দ্বাৰা মদ, মাংস, ধপাত আদি এৰুৱাবৰ সংকল্প লোৱা আৰম্ভ হয়। হৃদয় উঠলি উঠে যেতিয়া এটা শিবিৰত 20টা শিশু দেখা গ'ল যি চুচৰি শিবিৰ স্থানলৈ আহিব ধৰিছিল। খবৰ লোৱাত গম পোৱা গ'ল যে এওঁলোক পলিঅ'ৰ দ্বাৰা আক্ৰান্ত হৈছিল। কিবা প্ৰকাৰে এই 20টা শিশুৰ চিকিৎসা মুম্বাইৰ জ্যেষ্ঠ চিকিৎসকসকলৰ দ্বাৰা কৰোৱা হয়। 20টা শিশু যি চুচৰি গৈছিল, জানিব পৰা গ'ল যে মনুষ্যৰ দশা পশুৰ দৰে দেখি কিছুদিনৰ পাছত বিকলাংগতাৰ পৰা মুক্ত হৈ গ'ল। অপাৰেশ্যনৰ সাৰ্থক পৰিণাম দেখি পূজ্য কৈলাশজী মানৱৰ মনত এইটো বিচাৰ আহে, এনেধৰণৰ এখন হস্পিটেলৰ নিৰ্মাণ কিয় কৰা নাযায় য'ত পলিঅ' তথা অন্য বিকলাংগতাৰ দ্বাৰা গ্ৰস্ত শিশুসকলৰ নিঃশুল্ক চিকিৎসা হয়। সেনৰাজী লোডা চাহাব নামৰ এজন সমাজসেৱী তথা উদ্যোগপতিৰ ওচৰত কৈলাশজী মানৱে কয় যে আপুনি যদি সাহায্য কৰে তেন্তে হস্পিটেলৰ নিৰ্মাণ হ'ব পাৰে। সেনৰাজী লোডা চাহাবে তৎক্ষণাত নিজৰ সন্মতি প্ৰদান কৰোঁতে তেওঁৰ তথা আৰু কিছু সহযোগীৰ উপকাৰেৰে 1997 চনৰ 20 ফেব্ৰুৱাৰীত 51টা শাখাৰ সম্পূৰ্ণ ভাৰতৰ প্ৰথম সেনৰাজ লোডা চাবন্দৰাজ হস্পিটেলৰ নিৰ্মাণ হয়। বিভিন্ন দানকৰ্তাৰ সহযোগেৰে চুচৰা শিশুসকলৰ কল্যাণেই আজি সংস্থানৰ 11টা শাখাৰে সুসজ্জিত বিভিন্ন হস্পিটেল আছে য'ত লাখ লাখ ৰোগীৰ প্ৰতিদিনে নিঃশুল্ক অপাৰেশ্যন হয়। সংস্থাৰ দ্বাৰা ৰোগী তথা ৰোগীৰ লগত অহা পৰিয়ালৰ লোকসকলক প্ৰতিদিন চাহ তাহ, দুয়োবেলাৰ ভোজন, আৱাস সুবিধা আদি সম্পূৰ্ণভাৱে নিঃশুল্ক দিয়া হয়। লগতে ৰোগীৰ বাবে অপাৰেশ্যন, দৰৱ, কেলিপট, এক্সৰে, সকলো প্ৰকাৰৰ পৰীক্ষা, ফিজিঅ'থেৰাপি আদিৰ সুবিধাসমূহো নিঃশুল্ক প্ৰদান কৰা হয়। অপাৰেশ্যনৰ পাছত ৰোগীয়ে নিজৰ ভৰিৰ ওপৰত থিয় হৈ খোজকাঢ়িব আৰম্ভ কৰি দিয়ে। মোৰ নাম ললিতা, মই উত্তৰ প্ৰদেশৰ জিলা শ্ৰাৱস্তীৰ পৰা আহিছোঁ। মোক নাৰায়ণ সেৱাৰ সংস্থাৰ ঠিকনা আমাৰ আত্মীয় এজনে দিয়ে আৰু মোৰ 2টা অপাৰেশ্যন হয়। অপাৰেশ্যনৰ পাছত মই নিজৰ ভৰিৰে খোজকাঢ়িছোঁ আৰু মোৰ ভৰিখন একদম চিধা হৈ গ'ল আৰু ভালদৰে খোজকাঢ়িছোঁ। মোৰ ইয়াত এটকাও লগা নাই। এইবাবে মই নাৰায়ণ সেৱা সংস্থাক মোৰ অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। যি পৰিয়ালত বুজাৰ দৰে আছিল তেওঁলোকক চিন্তাই জুৰুলা কৰিছিল যে পৰিয়ালৰ ভৰণ পোষণ কিদৰে কৰিব। সংস্থাৰ দ্বাৰা ৰোজগাৰ প্ৰশিক্ষণ কেন্দ্ৰ সঞ্চালন কৰি থকা হৈছে য'ত কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰ, চিলাই প্ৰশিক্ষণ কেন্দ্ৰ, মোবাইল ৰিপেয়াৰিং কোৰ্চ, কম্পিউটাৰ হাৰ্ডৱেৰ কোৰ্চ আৰু ইলেক্ট্ৰনিক ৰিপেয়াৰিং প্ৰশিক্ষণ কেন্দ্ৰ আদিৰ দ্বাৰা ৰোগীসকলক এবছৰৰ ডিপ্ল'মা কোৰ্চ কৰোৱা হয় যাৰ ৰিকগনেশ্যন সামাজিক ন্যায় তথা অধিকাৰিতা মন্ত্ৰালয়ে প্ৰদান কৰে। ৰোজগাৰ প্ৰাপ্ত কৰাৰ পাছত প্ৰশ্ন এইটো উঠে যে জীৱন কিদৰে অতিবাহিত কৰা যায়, জীৱনসংগীৰ প্ৰয়োজন অনুভৱ হ'ব ধৰে। সংস্থাৰ দ্বাৰা বছৰেকত 2বাৰ বিশাল স্তৰত নিঃশুল্ক সমূহীয়া বিকলাংগ বিবাহ সমাৰোহৰ আয়োজন কৰা হয়।
যত রোজগাৰ প্ৰাপ্ত দুৰ্বলতাৰ পৰা মুক্তি পোৱা যুৱক যুৱতীসকলৰ বিবাহ কৰাই এক আনন্দময় জীৱনত প্ৰৱেশ কৰোৱা হয়। নবযুগল দম্পতীক এইদৰে সংস্থাৰ দ্বাৰা এক দুৰ্বল যুৱক তথা যুৱতীসকলৰ সংস্থাপনৰ ব্যৱস্থা কৰা হয়। এখেতৰ বাবে আজি মোৰ জীৱন সফল হোৱাৰ পথত মই আজি ইয়াত আহি কম্পিউটাৰ শিক্ষাও লাভ কৰিছোঁ। আজি মোৰ বিয়া, এয়া মোৰ বাবে বহুত ডাঙৰ সৌভাগ্যৰ কথা। মোৰ মা দেউতা আজি কোনোৱেই লগত নাই। মোৰ আজি অনুভৱ হোৱা নাই যে মোৰ মা দেউতা আজি মোৰ লগত নাই। মই আজিৰে পৰা প্ৰতিজ্ঞা কৰিছোঁ যে সদায় মই তেওঁৰ লগত থাকিম। সকলো ক্ষেত্ৰতে মই তেওঁৰ সৈতে একেলগে খোজ দিম। চনু, আপুনি কওক। মোৰ অপাৰেশ্যন এই সংস্থাতে হৈছিল আৰু মই সুখী যে মই দুয়োটা ভৰিৰে খোজকাঢ়িব পাৰোঁ। বাছ, মই সকলোকে ধন্যবাদ জনাব বিচাৰোঁ যে এই দানদাতাসকলৰ বাবেহে মই খোজকাঢ়িছোঁ আজি। মোৰ বৰ ভাল লাগিছে, কাৰণ মই কেতিয়াও ভবা নাছিলোঁ ইমান সকলোৰে সন্মুখত আমাৰ বিয়া হ'ব আৰু তাতো য'ত মোৰ নাম থাকিব, য'ত ইমান ডাঙৰ ফাংচন আছে। মোৰ বিৰাট ভাল লাগিছে, মই কিন্তু বৰ সুখী। সংস্থাৰ দ্বাৰা প্ৰতিমাহে বিধৱা মহিলাসকলক নিঃশুল্ক বস্ত্ৰ বিতৰণ তথা খাদ্য সামগ্ৰী দিয়া হয়। মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন স্কুলত ফিজ জমা কৰোৱা হয়। সংস্থাৰ দ্বাৰা সঞ্চালিত ভগৱান মহাবীৰ নিৰাশ্ৰিত বালগৃহৰ দ্বাৰা পিতৃ মাতৃহীন অনাথ শিশু তথা অসহায় শিশুসকলৰ লালন পালন অতি যত্নৰে কৰা হয়। শিশুসকলৰ বাবে আবাস তথা ভোজনৰ লগতে তেওঁলোকক চেনেহো কৰা হয়। সংস্থাই দিয়া আবাস ভোজন তথা শিক্ষাৰ দ্বাৰা মন্দবুদ্ধি শিশু, চকুৰ বিকাৰ থকা শিশু তথা মুখবধিৰ শিশুসকলৰ বাবে বিশেষ শিক্ষণ প্ৰশিক্ষণৰ দ্বাৰা শিশুসকলৰ নিজৰ জীৱনৰ আধাৰশিলা গঢ়াত বহু সহায়ক হৈছে। মই যেতিয়া দুবছৰ আছিলোঁ তেতিয়া মোৰ পিতৃৰ মৃত্যু হয়। যেতিয়া মই ক্লাছ টেনত পঢ়ি আছিলোঁ তেতিয়া মই সংস্থাৰ বালগৃহলৈ আহোঁ। তাৰ পাছত বি কম, এম কম এই সংস্থাতে থাকি সম্পূৰ্ণ কৰিলোঁ। বি কম এম কমৰ সৈতে চাৰ্টিফাইড প্ৰফেচনেল একাউণ্টেণ্টৰ কোৰ্চ কৰোঁ, বি এডো কৰোঁ। তাৰপাছত এখন স্কুলত ফাৰ্ষ্ট গ্ৰেড স্কুল লেকচাৰ হিচাপে কাম পালোঁ আৰু প্ৰেজেণ্টলি মই PhD কৰি আছোঁ ৰোল অফ স্কুল মেনেজমেণ্ট ইন গভৰ্ণমেণ্ট স্কুল বিষয়ত। এয়া সম্ভৱ হ'ল কাৰণ মই এই সংস্থাত আছোঁ, এই সংস্থাৰ সৈতে মই সংলগ্ন হৈ আছোঁ। মই এইটো ক'বলৈ পাই আনন্দিত যে এই সংস্থাৰ কাৰণে মই এই সুবিধা পালোঁ যে নাৰায়ণ সেৱা সংস্থাই নিজৰ বাবে নহয় আনৰ বাবেহে জীয়াই থাকিবলৈ শিকায়। সংস্থাৰ দ্বাৰা এতিয়ালৈকে বিভিন্ন সেৱা কাৰ্য সম্পাদিত কৰা হৈছে। 180,180 অপাৰেশ্যন, 147,126 কেলিপাৰ্ছ বিতৰণ, 202,909 পেং বিতৰণ, 108,117 ট্ৰাইচাইকেল বিতৰণ, 40,769 শ্ৰৱণ যন্ত্ৰ, 1,998 চিলাই মেচিন, 23,110 স্কুলীয়া ছাত্ৰ ছাত্ৰীক স্কুল বেগ, 1,94,44,751 ঔষধ বিতৰণ আৰু 801 বিকলাংগ বিবাহ। সংস্থাৰ মেনেজিং ট্ৰাষ্টি পূজ্য কৈলাশ মানৱজীক ভাৰতৰ মহামহিম ৰাষ্ট্ৰপতি শ্ৰীমতী প্ৰতিভা দেৱী সিং পাটিলৰ দ্বাৰা উৎকৃষ্ট সেৱা কাৰ্যৰ বাবে পদ্মশ্ৰীৰে সন্মানিত কৰা হয়। সংস্থাক 4 ভাৰত চৰকাৰৰ দ্বাৰা ৰাষ্ট্ৰীয় পুৰস্কাৰেৰেও সন্মানিত কৰা হয়। সংস্থাৰ সেৱা কাৰ্যৰ অৱলোকন কৰি কেইবাগৰাকী গণ্যমান্য ব্যক্তিয়ে তথা সাধুসন্তয়ো পীড়িত মানৱতাৰ সেৱাক প্ৰশংসা কৰিছে। আজি উদয়পুৰৰ নাৰায়ণ সেৱা সংস্থালৈ আহি মই অতি প্ৰসন্নতা লাভ কৰিছোঁ। ইয়ালৈ যিসকল আহিছে তেওঁলোক অতি কষ্টত আছে, তেওঁলোকে নিৰাশ হৈছিল। ইয়ালৈ আহি তেওঁলোকে আশা দেখিছে, তেওঁলোকক মোৰ শুভকামনা থাকিল। আজি আমি দেশখনক লৈ গৰ্ব কৰোঁ, কিন্তু আগন্তুক দিনত দেশে নিজৰ ওপৰতে গৰ্ব কৰিব। তাৰ ভিতৰত এক হ'ব নাৰায়ণ সেৱা সংস্থা। কিমানবোৰ কাম, কিমানবোৰ ডাঙৰ কাম মই নিজ চকুৰে দেখিছোঁ। সৰু সৰু শিশু আৰু সেই শিশু যিকোনো ধনীৰ সন্তান নহয়, তেওঁলোকৰ সেৱা আৰু এওঁলোকক ইমান দুখীয়া ঘৰৰ যে ইয়ালৈ আহিবৰ বাবে ভাড়াৰ পইচাও নাথাকে। গাড়ী ষ্টেচনলৈ যায় আৰু ল'ৰা ছোৱালীবোৰক লৈ আহে। ইয়াত তেওঁলোকৰ উপচাৰ কৰা হয়, তেওঁলোকৰ খোৱা বোৱা থকা মেলা
সকলোবোৰ নিঃশুল্কৰূপে ব্যৱস্থা তথা সেৱা এই সংস্থাৰ দ্বাৰা দিয়া হয়। নাৰায়ণ সেৱা সংস্থা উদয়পুৰ এনে এক সংস্থা যি সেই লোকসকলক সহায় কৰে যি দুয়োটা হাত আৰু ভৰিৰে চুচৰি চুচৰি যায়। এই নাৰায়ণ সেৱা সংস্থাই বিকলাংগ ল'ৰা ছোৱালীৰ বাবে বহুত কাম কৰি আছে আৰু মোৰ আপোনালোকৰ ওচৰত নিবেদন যে এনে শুভ কামত আপোনাসবে সদায় তেওঁলোকক সহায় কৰিব। সংস্থাক দিয়া হোৱা দানত 100% ৰেহাই 35AC অন্তৰ্গত তথা 50% ৰেহাই 80G অন্তৰ্গত স্বীকৃতিও ভাৰত চৰকাৰৰ দ্বাৰা দিয়া হৈছে। 70 লাখতকৈও অধিক পলিঅ' বিকলাংগ শিশু আজিও আছে। তেওঁলোকৰনো কি দুখ, যিকোনো অভাৱত আজিও চুচৰি চুচৰি বিকলাংগতাৰ জীৱন জীয়াই আছে। তেওঁ সবে নিজৰ আশাবোৰৰ সৈতে নিজৰ ভৰিত থিয় হ'বৰ বাবে আপোনাৰ দিশে কাতৰ দৃষ্টিৰে চাই আছে। আপুনি 1, 5, 11, 21, 101 বা ইয়াতকৈ অধিক শিশুৰ অপাৰেশ্যন কৰোৱাই আপুনিও হওক তেওঁ সবৰ ভাগ্য বিধতা। সংস্থাৰ দ্বাৰা সম্পূৰ্ণ ভাৰতবৰ্ষৰ সেৱাত বহু ঠাইত আশ্ৰমক তথা ফিজিঅ'থেৰাপি চেণ্টাৰক সঞ্চালন কৰি এই সংকল্প সম্পূৰ্ণ কৰি আছে যাতে যিকোনো চুকত থকা আহত জীৱই সকাহ পায়।